আজি আছো বৰ্তমান এটা চেণ্টাৰ ডি ডি ইউ জি কে ৱাই চেণ্টাৰ, যাক চাগে চৰকাৰীভাৱে বহুতখিনি স্কীম চলি আছে, যিখিনি আমাৰ বিনামূলীয়া শিক্ষা হয়। শিক্ষাৰ ওপৰত এওঁলোকৰ কি হয়, যিখিনি দুখীয়া দৰিদ্ৰ পৰিয়ালৰ ল'ৰা ছোৱালীখিনি আছে, যোনে আজি পইচাৰ অভাৱত পঢ়িব পৰা নাই বা বিভিন্ন কাৰণত হওক বহুতৰ পঢ়া পাতি বাদ দিছে, চ' তেওঁলোকক এটা চৰকাৰৰ ফালৰ পৰা বিনামূলীয়াকৈ শিক্ষা এটা দি পেলাই, এটা কাৰিকুলাম 3-4 মহীয়া কোৰ্চ এটা দি পেলাই, তেওঁলোকক প্লেচমেণ্টৰ ব্যৱস্থা কৰি দিয়ে, তাৰ ফালৰ পৰা তেওঁলোকে বিনামূলীয়াকৈ ক্লাছ কৰি উঠি একেলগে এটা 10-12 হাজাৰ টকা বা যিখিনি হয় তেওঁলোকক চাকৰিৰ ব্যৱস্থা কৰি আছে। চ' তেনেকৈ আজি এটা চেণ্টাৰত আহিছোঁ যাৰ নাম হ'ল হেভেন এক্সপৰ্ট। আৰু এই দুজন দেখা পাইছে নে, যোনে মোৰ প্ৰত্যেকখন মিটিঙতে গৈ পেলাই চেনেলটোৰ নাম কৈ দিয়ে, এই আৰু আৰু বহুত ভাল আইডিয়া, লগতে বহুত ভাল ভাল ভিডিঅ' বনায় ছাৰৰ, শুভেচ্ছা থাকিল ছাৰৰ যাতে এই চেনেল মানে দীৰ্ঘায়ু হয়। আৰু ছাৰে বহুত লগতে আমি ছাৰৰ কাম কৰি খুবেই ভাল লাগে, ছাৰে কামটোক কাম হিচাপে নহয়, কামটো এনজয় ফিলে কৰি পেলাই কৰে, তো খুবেই ভাল ছাৰ এজন পাইছোঁ, খুবেই ভাল লাগে আমাৰ ছাৰৰ লগত কাম কৰে। আৰু সকলোৰে অনুৰোধ ছাৰৰ যাতে ৰাইডাৰ নেক্সপৰ উইথ হিৰক চেনেলটো সদায় ছাবস্ক্ৰাইব কৰে আপোনালোকে, বহুত ভাল চেনেল, ছাৰে ভাল এজন ৰাইডাৰো, তো ছাৰলৈ শুভেচ্ছা থাকিল। আৰু আজি আমাৰ চেণ্টাৰত আহিছে তাৰ কাৰণে ছাৰক বহুত বহুত ধন্যবাদ আমাৰ। ধন্যবাদ। আৰু আপুনি কি দেখাব বাৰু চাই আছোঁ। আমাৰ ৰঙিয়াৰ পৰা যিখিনি ল'ৰা ছোৱালী গৈছিলে বহুতে বৰ্তমান কাম কণ্টিনিউ কৰি আছে,
আৰু বৰ্তমান এটা ভাল স্যালাৰি পাই আছে, কব গলে কিছুমান এটা মুক্তিও বেছি পাই আছে। গতিকে বস্তুটো কেনেকুৱা হয়, সকলোৱে কেৱল নিজৰ কৰ্ম বা নিজৰ শিক্ষাৰ লগত যিখিনি হয় আগবাঢ়ি গ'লে হয়, পিছি উঠিব কোনো নালাগে। কাৰণ এটা বস্তু মানুহে কি কৰে, সদায় মানুহে কথা ক'বই, ভাল হওক বেয়া হওক। গতিকে ভালটো সদায় আঁকোৱালি ল'বা, বেয়া বস্তুটো ইগনোৰ কৰি দিবা। বেয়াটো যদি মনত আমি সোমাই লৈ থৈছোঁ বেছি সময়, বেয়া বস্তুটো মূৰত সোমোৱাৰ লগে লগে কি হ'ব, আমাৰ মাইণ্ডটো বেয়া হ'ব, হয়নে? আৰু যিহেতু ভাল বস্তু এটা দি আছে, ভাল ফিট, আৰু তোমালোকে গম পোৱা নাই যিখিনি বস্তু ফিটে তোমালোকে শিকাই আছে ইয়াতে, বা কি বুলি দিয়া বস্তু মানে সেইখিনি কৰা হৈছে। তাত কেনেকৈ চিলাই শিকোৱাই এইবিলাকক অকণমান দেখাইছোঁ, চহু সকলোৱে চাই ভাল পাব। ভবা নাছিলো ইমান সোনকালে 1K হ'ব বুলি। থ্যাংক ইউ সকলকে।
এনেকৈ দি ওৱানকে স্পেচিয়েল বাৰু যি নহওক থেংক ইউ সকলোকে, প্ৰত্যেকজন ষ্টুডেণ্ট হওক টিচাৰ হওক সকলোকে থেংক ইউ, হেভেন এক্সপৰ্টৰ প্ৰতিজন টীমলৈকে। খুব অনাগত দিনলৈকে আৰু বহুত কেক কাটিব যাতে পৰা যায়, কিন্তু যিয়ে নহওক কিয় শেষত আৰু এবাৰ থেংক ইউ। আৰু যদি সকলোৱে ভাল পায় ওৱানকে স্পেচিয়েল ভিডিঅ' চাব আৰু চ' থেংক ইউ, থেংক ইউ কেৱল এটা শব্দ নহয়। আৰু আজি যিহেতু মানে খুব স্পেচিয়েল দিন মোৰ কাৰণে 26 তাৰিখ, যিয়ে নকওক আজিৰ দিনতে মোৰ প্ৰায় 1000 পাৰ হৈ গ'ল। চ' সকলোকে বহুত বহুত ধন্যবাদ অন্তৰৰ পৰা। চ' এটা ওৱানকে যাত্ৰা আৰু প্ৰত্যেকজন মানুহকে বহুত বহুত থেংক ইউ যোনে যোনে সহায় কৰিলে আজি ওৱানকে হ'ব কাৰণে। আৰু বহুত আছে যাবলৈকে, খুব আপোনালোকে আৰু সাথ দিব যিখিনি সহায় কৰিছে। আৰু এটা স্পেচিয়েল ভিডিঅ' আৰু এটা হ'ব, যিখিনি মানে ওৱানকে নহওক মোক চেনেলটো ক'ৰ পৰা কেনেকৈ খুলিলোঁ এটা স্পেচিয়েল ভিডিঅ' আৰু বনাম। আজিতো এটা ওৱানকে স্পেচিয়েল ভিডিঅ' হ'ব, কিন্তু ষ্টিল আৰু এটা আহিব, চাব সকলোৱে। থেংক ইউ।